খবৰ আপোনালোকৰ ভালনে? আশা কৰোঁ আপোনালোক ভালেই আছে। মই এনে এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই ঘৰতে বনাব লৈছোঁ জহা ভোলৰ এটি সোৱাদ লগা ৰেচিপি। এয়া মই জহা ভোলখিনি ধুই মেলি কাটি ল'লোঁ আৰু আনফালে আলুও কাটি ল'লোঁ। বাতি এটাতে মই পিঁয়াজ কাটি ল'লোঁ। নহৰু কেইফুটামান উলিয়াই ল'লোঁ। এইখিনি মই খুন্দনাতে খুন্দি আনোগৈ। মই এতিয়া টাৱাখনতে তেল অকণমান ঢালি লৈছোঁ। তেলখিনি গৰম হোৱাৰ পাছতে মই তেজপাত এখিলা দি লৈছোঁ আৰু দি লৈছোঁ মই পাঁচফোৰণ অকণমান। আৰু দি লৈছোঁ কাটি থোৱা পিঁয়াজখিনি। এইখিনি অকণমান দেৰি ভাজি ল'ম, গেছটো একদম মিডিয়াম কৰি পিনি। পিঁয়াজখিনি অকণমান দেৰি ভজাৰ পাছতে খুন্দনাতে খুন্দি লোৱা মই নহৰুখিনিও দি ল'লোঁ। নহৰু কেঁচা গোন্ধ যোৱাৰ পাছতে মই কাটি থোৱা আলুখিনিও দি লৈছোঁ। আলুখিনি অকণমান দেৰি ভাজি ল'ম এতিয়া। আলুখিনি অকণমান দেৰি ভজাৰ পাছতে হালধি অকণমান দি লৈছোঁ আৰু নিমখ অকণমান, কাশ্মীৰী লাল মিৰ্চ পাউডাৰ অকণমানো দি লৈছোঁ। এই গোটেইখিনি অকণমান দেৰি ভজাৰ পাছতে কাটি থোৱা জহা ভোলখিনিও দি লৈছোঁ মই ইয়াত। এতিয়া ঢাকনখন মাৰি এইখিনি অকণমান দেৰি সিজিবলৈ দিম। ইয়াত কিন্তু মই পানী নিদিওঁ, যিহেতু জহা ভোলৰ পৰা পানী ওলাবই। এইখিনি অকণমান দেৰি ভজাৰ পাছতে মই দি লৈছোঁ এতিয়া ধনিয়া পাউডাৰ অকণমান। এতিয়া ঢাকনখন মাৰি অকণমান দেৰি সিজিবলৈ দিম। অলপ দেৰি পিছত ঢাকনখন খুলি চাইছোঁ, অলপ অলপ সিজি গৈছে এইখিনি। এইখিনি হৈ গ'ল। এই চব্জিকণৰ লগত গৰম গৰম ভাত আৰু শুকান ৰুটি খাবলৈ বহুত ভাল লাগিব।
এই ভিডিঅ'টো যদি আপোনালোকে ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব আজিলৈ বাই বাই